নমস্কাৰ বন্ধুসকল, আপোনালোক আকৌ এবাৰ স্বাগতম জনাইছো এছাম ক্ৰিয়েটৰ ছাপোৰ্টৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। বন্ধুসকল, বহুতে মোক ইনষ্টাগ্ৰামত ডিএম কৰিছে আৰু মই ভিডিঅ'বোৰ কমেণ্ট কৰি জনাইছো যে কিছুমানে তেওঁলোকৰ ফেচবুক প্ৰফাইল হওক বা ফেচবুক পেজে হওক তেওঁলোকে মনিটাইজ কৰিব পৰা নাই আৰু তেওঁলোকে বেছি ফলোৱাৰ্ছ গেইন কৰিব পৰা নাই। ফলোৱাৰ্ছ গেইন কৰিব পৰা নাই কাৰণে তেওঁলোকে ফেচবুকটো মনিটাইজ কৰিব পৰা নাই। চ' বন্ধুসকল, আজি মই এই ভিডিঅ'টোত আপোনালোকক কম আৰু আপোনালোকৰ লাইভ প্ৰুফ দেখুৱাম আপোনালোকে কেনেকৈ আপোনালোকৰ ফেচবুক পেজৰ আৰু ফেচবুক প্ৰফাইলত আপোনালোকে বেছি ফলোৱাৰ্ছ গেইন কৰিব পাৰিব আৰু কেনেকৈ আপোনালোকে সেই ফলোৱাৰ্ছবোৰ কমপ্লিট কৰি আপোনালোকে কেনেকৈ আপোনালোকৰ ফেচবুকটো মনিটাইজ কৰি তাৰ পৰা আৰ্নিং কৰিব পাৰিব। চ' বন্ধুসকল, ভিডিঅ'টো আগৰ আগতে আপোনালোকক সৰুতে এটা ৰিকুৱেষ্ট কৰি দিওঁ যে যদি আপোনালোকৰ মোৰ চেনেল নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই থৈ দিব আৰু এনেধৰণৰ ইনফৰমেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলতে পাব। বন্ধুসকল, এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। চ' বন্ধুসকল, আপোনালোকৰো যদি ফেচবুকত আপোনালোকৰ ফলোৱাৰ্ছ আপোনালোকৰ সম্পূৰ্ণ কৰিব পৰা নাই আৰু আপোনালোকে ভাবিছে যে আপোনালোকে কেনেকৈ সেই ফলোৱাৰ্ছবোৰ আপোনালোকে কমপ্লিট কৰিব, তেনেহ'লে আপুনি এই ভিডিঅ'টো অলপমান স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈ চাই থাকক, কাৰণ আপোনালোকে যদি ভিডিঅ'টো অলপমানো স্কিপ কৰে তেনেহ'লে আপোনালোকে অলপমানো বুজি নাপাব। চ' বন্ধুসকল, আপোনালোকে যদি আপোনালোকৰ ফেচবুকত ফলোৱাৰ্ছ বঢ়াব বিচাৰে, আপোনালোকৰ হাতত তিনিটা অপশ্যন আছে। আপোনালোকৰ প্ৰথম অপশ্যনটো হৈছে আপোনালোকৰ গুগল এডছ, ছেকেণ্ড অপশ্যনটো হৈছে আপোনালোকৰ ফেচবুক এডছ আৰু থাৰ্ড নম্বৰ অপশ্যনটো হৈছে আপোনালোকে অলপমান কষ্ট কৰিলে আপোনালোকৰ ফলোৱাৰ্ছ কমপ্লিট হৈ যাব। ত' বন্ধুসকল, মই আপোনালোকক এটাৰ পৰা এটা তিনিটা বিষয়ে মই আপোনালোকৰ আলোচনা কৰিম। প্ৰথম কথা হৈছে গুগল এডছ। বন্ধুসকল, গুগল এডছটোৰ দ্বাৰা আপোনালোকে আপোনালোকৰ ফেচবুকৰ প্ৰফাইল হওক বা ফেচবুক পেজে হওক আপোনালোকে প্ৰমোচন কৰি আপোনালোক যিমান আপোনাক ফলোৱাৰ্ছ লাগে আপুনি সিমানেই ফলোৱাৰ্ছ আপোনালোকে গেইন কৰিব পাৰিব। যদি আপোনালোকে গুগল এডছ ব্যৱহাৰ কৰি আপোনালোকে ফলোৱাৰ্ছ বঢ়াব বিচাৰে বা আপোনালোকৰ ফেচবুকটো মনিটাইজ কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে প্ৰথমতে জানিব লাগিব যে এই গুগল এডছটো কি হয়, ক'ত কেনেকৈ আৰু কেতিয়া ব্যৱহাৰ কৰিব লাগে। যদি আপোনালোকে গুগল এডছটোৰ বিষয়ে অলপমান জানিব বিচাৰে তেনেহ'লে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এই ভিডিঅ'টোৰ লিংকটো দি দিম, আপোনালোকে গৈ এবাৰ চেকআপ কৰিব আৰু আপোনালোকে বুজি পাব যে গুগল এডছ কি হয় আৰু গুগল এডছৰ পৰা কেনেকৈ আপোনালোকে ফেচবুকৰ ফলোৱাৰ্ছ গেইন কৰিব পাৰি আৰু ফেচবুকৰ ৱাচ টাইমো গেইন কৰিব পাৰি সেই গুগল এডছটোৰ দ্বাৰা। বন্ধুসকল, থাৰ্ড নম্বৰ অপশ্যনটো হৈছে আপোনালোকৰ ফেচবুক এডছ। বন্ধুসকল, কি হয়, আপোনালোকে যেতিয়া আপোনালোকৰ ফেচবুকত ভিডিঅ' বা আপোনালোকে ৰিলছ বনাই থাকে, আপোনালোকৰ ফটো বা ভিডিঅ' বা আপোনালোকৰ ৰিলছ বনাব আৰু আপোনালোকৰ সেই ফটো ভিডিঅ' আৰু ৰিলছত যদি আপোনালোকৰ ভিউজ নাহে, ফলোৱাৰ্ছ নাহে, তেনেহ'লে আপোনালোকে সেই ভিডিঅ'টো বা আপোনালোকৰ সেই ৰিলছটো আপোনালোকে অলপমান পইচা দি আপোনালোকে বুষ্ট কৰিব পাৰিব আৰু আপোনালোকে সেই বুষ্ট কৰিলে আপোনালোকৰ সেই ভিডিঅ'টো বা আপোনালোকৰ যিটো ভিডিঅ' বা ৰিলছ আপোনালোকে বুষ্ট কৰিব, ধৰি লওক আপুনি এটা ভিডিঅ' বুষ্ট কৰিছে আপোনালোকে ফেচবুক এডছৰ দ্বাৰা, আপোনালোকে যিটো ভিডিঅ' আপুনি ফেচবুক এডছৰ দ্বাৰা বুষ্ট কৰিব সেই ভিডিঅ'টো আপোনালোকৰ বেছিকৈ বেছি মানুহলৈ বেছিকৈ বেছি ফেচবুক ইউজাৰলৈ ফেচবুকে পঠিয়াই দিব আৰু আপোনালোকৰ যদি সেই ভিডিঅ'টোত আপোনালোকে চাবলগীয়া ভাল কণ্টেণ্ট হয়, তেনেহ'লে আপোনালোকৰ যিবোৰ মানুহে আপোনাৰ সেই ভিডিঅ'টো পাব তেওঁলোকে আপোনাক ফ'ল' কৰিব, লাইক কৰিব আৰু আপোনালোকক কমেণ্ট কৰিব। এনেধৰণে আপোনালোকৰ ৰিয়েল ফলোৱাৰ্ছ আৰু ৰিয়েল ৱাচ টাইম ফেচবুকত আপোনালোকে এনেকৈ পাই যাব ফেচবুক এডছৰ দ্বাৰা। আৰু 3 নম্বৰ অপশ্যনটো হৈছে আপোনালোকৰ ফ্ৰী। এইটো আপোনালোকে কেনেকৈ কৰিব পাৰে, এইটো অপশ্যন মই কি বুলি কওঁ আপোনালোকক, এই অপশ্যনটো আপোনালোকে অলপমান কষ্ট কৰি আপোনালোকে কমপ্লিট কৰিব পাৰিব। এইটো অপশ্যনৰ কাৰণে মই আপোনালোকক মোৰ মোবাইল স্ক্ৰীনলৈ লৈ গৈছোঁ, আপোনালোকে তেতিয়াহে গম পাব। চ' বন্ধুসকল, আপোনালোকক দেখুৱাবৰ কাৰণে মই মোবাইল স্ক্ৰীনলৈ আপোনালোকক লৈ আহিছোঁ। আপোনালোকে সেইবোৰ ষ্টেপ ফ'ল' কৰিব, যিবোৰ ষ্টেপ মই আপোনালোকক দেখুৱাই যাওঁ। প্ৰথমতে আপোনালোকৰ ফেচবুক প্ৰফাইলটো আপোনালোকে অ'পেন কৰিব। আপোনালোকে মনত ৰাখিব যে আপোনালোকৰ ফেচবুক প্ৰফাইলটোহে অ'পেন কৰিব, পেজটো নহয়। তাৰপিছত আপোনালোকৰ যদি পেজ আছে, এই ট্ৰিক্সটো কেৱল পেজ থকাবোৰৰ কাৰণেহে। প্ৰথমতে আপোনালোকৰ চাৰ্চ অপশ্যনত যাব, য'ত চাৰ্চ কৰাত এটা আপোনালোকৰ চিম্পলি আপোনালোকৰ পেজটোৰ নাম আপোনালোকে চাৰ্চ কৰিব। যেনেকৈ মোৰ পেজটো হৈছে এছাম ক্ৰিয়েটৰ ছাপোৰ্ট, চিম্পলি মই ইয়াত চাৰ্চ কৰিছোঁ। চাৰ্চ কৰাৰ পিছত আপোনালোকে চিম্পলি ইয়াত এটা অপশ্যন পাব, ইয়াত আপোনালোকৰ 3টা ডট দেখাব। চিম্পলি এই 3টা ডটত আপোনালোকে এবাৰ ক্লিক কৰি দিব। ক্লিক কৰি আপোনালোকৰ চিম্পলি ইয়াত এটা অপশ্যন দেখা পাব ইনভাইট ফ্ৰেণ্ডছ বুলি। যেতিয়া আপোনালোকে এই ইনভাইট ফ্ৰেণ্ডছত ক্লিক কৰি দিব, তাৰপিছত ইয়াত আপোনালোকে চিলেক্ট অল বুলি আপোনালোকে এইটো ক্লিক কৰি দিব। আপোনালোকে এটা কথা মনত ৰাখিব যে যিবোৰ আপোনাৰ প্ৰফাইলত ফ্ৰেণ্ডছ থাকে, সেইবোৰ ফ্ৰেণ্ডছলৈ আপোনাৰ তৰফৰ পৰা এটা ৰিকুৱেষ্ট যাব যে আপোনাৰ এটা নতুন পেজ আছে, আপোনালোকে সেই পেজটো আপোনালোকে ফ'ল' কৰক। আপোনালোকে যেতিয়া এনেকৈ ৰিকুৱেষ্টটো চেণ্ড কৰি দিব, এনেকৈ তলত লিখা আছে চেণ্ড ইনভিটেশ্যন, এইটো ক্লিক কৰাৰ লগে লগে তেওঁলোকৰ তাত এটা নটিফিকেশ্যন যাব আৰু তেওঁলোকে যেতিয়া একচেপ্ট কৰিব, একচেপ্ট কৰিলে আপোনালোক অট'মেটিকলি ফ'ল' কৰি যাব আৰু এনেকৈ আপোনালোকৰ পেজত ফলোৱাৰ্ছ বঢ়াব পাৰিব। চ' বন্ধুসকল, আজিলৈ এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব, কাৰণ আপোনালোকৰ এটা সৰু চাই লাইক আৰু ছাবস্ক্ৰাইবে মোক মটিভেট কৰে এনেধৰণৰ ভিডিঅ' বনাই থাকিবলৈ। ত' বন্ধুসকল, আজিলৈ এইখিনি আছিল। আপোনালোক আকৌ এবাৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ।